नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागतम जानाइछो। बंधु बान्धवी दुर्गा पूजात ए राशि लोकसकलर भाग्य उदय हब, लाभ हब, उन्नति तारे दुटामान कथा लई आपनालोकर ऊरत उपस्थित हुईछो। बंधु बान्धवी आमार जीवनत घटा सकलोबोर घटनार मूल कारणटोई हुईछे ग्रहर परिवर्तन, जार कारणे आमार जीवनत केतियाबा भाल आरु केतियाबा बेया प्रभाव पड़ी थाके। सेहे आजि कबलै उलाइछो आपोनालोकर ऊरत दुर्गा पूजात कोनकेइटा राशिर परिवर्तन घटिब आरु भाल फल लाभ करिब पारिब। ए राशिकेइटार भितरत प्रथम भाग्यशाली राशिटोई हुईछे मेघ राशि। मेघ राशि जातक जातिकासकलर व्यवसायिक क्षेत्रत जथेष्ट उन्नति घटिब। चाकरियालसकले पाब पदोन्नति। आहि थका दुर्गा पूजार परा एई राशि लोकसकलर भाग्य उदय हब, मा दुर्गा आशीष थाकिब, टका पैसा हातलै आहिब। दुर्गा पूजार परा एई राशि लोकसकलर जी समस्या आछे सकलो दूर हब, सुख समृद्धि आहिब। दुइ नम्बर भाग्यशाली राशिटो हैछे बिष राशि। एई राशि लोकसकलक भाग्यय सम्पूर्ण लग दिब। एउलुके जिबुर कामत पिछ पड़ि आछिल सेइ सकलोबुर कामत অতি সহজে আগবাঢ়িব পাৰিব। নতুন নতুন কামৰ দ্বাৰা যথেষ্ট আৰ্থিক লাভ হ'ব। এই ৰাশি লোকসকলৰ আৰ্থিকভাৱে লাভৱান কৰা যোগ আছে, লগতে মান সন্মান অৰ্জন কৰিব পাৰিব। এই লোকসকলে সাফল্য দিশত আগবাঢ়ি যাব পাৰিব, কৰ্মক্ষেত্ৰত উন্নতি লাভ হোৱাৰ সাফল্য বেছি। তিনি নম্বৰতে কন্যা ৰাশি। এই জাতক জাতিকাসকলৰ দুৰ্গা পূজাৰ পৰা ভাগ্য দুৱাৰ খোল খাব আৰু যিবোৰ কামত আগবাঢ়িব বিচাৰিব সকলো কামতে আগবাঢ়িব পাৰিব। এওঁলোকে যিবোৰ কথা ভাবি আছে সকলোবোৰ সিদ্ধি হ'ব। হাতলৈ ধন টকা পইচা অহাৰ যোগ। এওঁলোকৰ দাম্পত্য জীৱন সুখৰ হ'ব। চাৰি নম্বৰতে তুলা ৰাশি। এই ৰাশি জাতক জাতিকাসকলৰ কৰ্ম দিশত উন্নতি আৰু সাফল্য দেখিবলৈ পাব। এই দুৰ্গা পূজাৰ পৰা পাৰিবাৰিক জীৱন এওঁলোকৰ আনন্দময় হ'ব, টকা পইচাৰ অভাৱ কমিব, অৰ্থ উন্নতিৰ তুলনাত ব্যয় কম হ'ব। আহি থকা দুৰ্গা পূজাৰ পৰা এই জাতক জাতিকাসকলৰ ভাগ্য উদয় হ'ব, আনন্দই জীৱন ভৰি পৰিব। পাঁচ নম্বৰতে বৃশ্চিক ৰাশি। এই জাতক জাতিকাসকলৰ দুৰ্গা পূজাৰ পৰা দিনবোৰ ভালদৰে পাৰ হ'ব। এই ৰাশি লোকসকলৰ হাতলৈ ধন টকা অহাৰ যোগ ৰৈছে আৰু এওঁলোকে সকলো দিশতে উন্নতি দেখিবলৈ পাব। বেপাৰ বাণিজ্য চাকৰি সকলোতেই উন্নতি লাভ দেখিবলৈ পোৱা যায়। ছয় নম্বৰতে মকৰ ৰাশি। এই ৰাশি লোকসকলৰ ওপৰত মা দুৰ্গাৰ বিশেষ কৃপা থাকিব, বেপাৰ বাণিজ্যত সুফল লাভ কৰিব। পূজাৰ দিনৰ পৰা এওঁলোকৰ ভাগ্য দুৱাৰ খোল খাব, কৰ্মক্ষেত্ৰত বহুতো উন্নতি হোৱা দেখা যায়। দুৰ্গা পূজাৰ পৰা মকৰ ৰাশি লোকসকলৰ সন্মান বৃদ্ধি হয় আৰু স্বাস্থ্য ভালে থাকিব। সাত নম্বৰতে মীন ৰাশি। এই জাতক জাতিকাসকলৰ শাৰীৰিক পূৰ্বতকৈ উন্নতি হ'ব। এই দুৰ্গা পূজাৰ পৰা বন্ধুৰ সহায় লাভ হ'ব, চন্দ্ৰৰ সুপ্ৰভাৱ পৰিব, প্ৰেম প্ৰণয়ত উন্নত হ'ব, কৰ্মলাভৰ যোগ উন্নত। এই দুৰ্গা পূজাত মীন ৰাশি লোকসকলৰ ভাগ্য মুকলি হ'ব আৰু দুৰ্গা মা আশীৰ্বাদ থাকিব। আজিলৈ ইমানেই।